আই পি এছ কুলধৰ শইকীয়া। অসম আৰক্ষীৰ নতুন আৰক্ষী সঞ্চালক প্ৰধান। 1985 চনত ৰঙিয়াৰ মেধাৱী কুল শইকীয়াই লাভ কৰিছিল আই পি এছ। ছাত্ৰ অৱস্থাৰে পৰা নিজৰ পাৰদৰ্শিতা তুলি ধৰিবলৈ সক্ষম হোৱা আই পি এছ কুলধৰ শইকীয়াই ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা অৱতীৰ্ণ হৈ দিল্লী স্কুল অৱ ইকনমিক্সৰ পৰা স্নাতক আৰু স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল আই পি এছ কুল শইকীয়াই। হিন্দু কলেজৰ অধ্যাপক হিচাপেও থকা আই পি এছ কুলধৰ শইকীয়াৰ জন্ম হৈছিল 1959 চনত। সাহিত্য একাডেমীকে ধৰি ৰাষ্ট্ৰপতিৰ পৰাও সন্মান লাভ কৰিবলৈ সক্ষম হোৱা আই পি এছ কুলধৰ শইকীয়া দীৰ্ঘদিন ধৰি অসম আৰক্ষীৰ আইন শৃংখলাৰ অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধানৰ দায়িত্বও পালন কৰি আহিছিল। কেইবাবাৰো অশান্ত পৰিস্থিতিত গৈ পৰিস্থিতিক ক্ষান্ত কৰিবলৈ ৰাইজৰ মাজত গৈ প্ৰচাৰো চলাইছিল আই পি এছ কুলধৰ শইকীয়াই। আৰু ৰঙিয়াৰ সেইজনেই কুলধৰ শইকীয়া আজি অসম আৰক্ষীৰ নতুন আৰক্ষী সঞ্চালক প্ৰধান। ব্যুৰ' ৰিপৰ্ট, আসাম টকছ।